অসম চৰকাৰৰ তৰফৰ পৰা দুটা ইম্পৰ্টেণ্ট ন'টিচ জাৰি কৰা হৈছে। প্ৰথমটো ৰেচন কাৰ্ডক লৈ, দ্বিতীয়টো হৈছে APDCL অৰ্থাৎ ইলেক্ট্ৰিচিটি বৰ্ডৰ তৰফৰ পৰা এটা নতুন ন'টিচ জাৰি কৰা হৈছে। তো সম্পূৰ্ণখিনি এই ভিডিঅ'টোত জনাবলৈ গৈ আছোঁ, ভিডিঅ'টো শেষলৈ চাব। প্ৰথমটো হৈছে ৰেচন কাৰ্ডৰ লগত জড়িত, ৰেচন কাৰ্ড পৰিহাৰ কৰিবৰ কাৰণে অসম চৰকাৰৰ তৰফৰ পৰা এটা ন'টিচ জাৰি কৰা হৈছে। ন'টিচখনত লিখা হৈছে, খাদ্য আৰু অসামৰিক যোগান বিভাগে জাৰি কৰা ৰেচন কাৰ্ডসমূহৰ আধাৰত অসমৰ লাখ লাখ দৰিদ্ৰজনে কেতবোৰ অত্যাৱশ্যকীয় সামগ্ৰী সুলভ মূল্যত লাভ কৰে। পূৰ্বে ৰেচন কাৰ্ড লাভ কৰা বহু পৰিয়ালে পৰৱৰ্তী পৰ্যায়ত আৰ্থিক স্বচ্ছতাৰ মুখ দেখিছে। আৰ্থিকভাৱে স্বচ্ছল লোকসকলে নিজৰ ৰেচন কাৰ্ডসমূহ পৰিহাৰ কৰিলে একো একোজন দৰিদ্ৰ নাৰায়ণৰ বাবে আমি সুলভ মূল্যৰ সামগ্ৰীৰ যোগান বৃদ্ধি কৰিব পাৰোঁ। ইতিমধ্যে ৰাজ্য চৰকাৰৰ আহ্বানত আৰ্থিকভাৱে স্বচ্ছল আৰু হৃদয়বান বহু লোকে নিঃস্বচ্ছ আৰু দুৰ্বলজনৰ স্বাৰ্থত ৰেচন কাৰ্ড পৰিহাৰ কৰিছে আৰু তেওঁলোকলৈ অসম চৰকাৰে কৃতজ্ঞতা জনাইছে। ৰেচন কাৰ্ড পৰিহাৰৰ এই প্ৰয়াসত এক মহৎ আন্দোলনলৈ ৰূপান্তৰণ কৰি দৰিদ্ৰ নাৰায়ণক সহায় কৰিবৰ কাৰণে অসম চৰকাৰৰ তৰফৰ পৰা এই ন'টিচখন জাৰি কৰা হৈছে। দ্বিতীয়টো ন'টিফিকেশ্যন হৈছে বিদ্যুৎ বিভাগৰ তৰফৰ পৰা, APDCLৰ তৰফৰ পৰা। ইয়াতে কোৱা হৈছে বিল সময়মতে আদায় দিবলৈ কোৱা হৈছে। APDCL নিৰৱচ্ছিন্নভাৱে বিদ্যুৎ যোগানৰ বাবে উৎসৰ্গিত এক সম্পূৰ্ণ উপভোক্তা কেন্দ্ৰিক প্ৰতিষ্ঠান। APDCLয়ে ৰাইজৰ বিদ্যুতৰ চাহিদা পূৰণৰ বাবে বিভিন্ন উৎসৰ পৰা বিদ্যুৎ ক্ৰয় কৰে, য'ত সৰ্বমুঠ ব্যয়ৰ 80%তকৈও অধিক ধনৰ প্ৰয়োজন হয়। APDCLয়ে সমগ্ৰ ৰাজ্যজুৰি সীমিত পৰিমাণৰ মানৱ সম্পদ ব্যৱহাৰ কৰি ব্যাপক বৈদ্যুতিক নেটৱৰ্কছ ST আৰু LT দুয়োটাই তদাৰক কৰে। APDCLক বিদ্যুতৰ নিয়মীয়া ক্ৰয় আৰু বিভিন্ন কাৰ্যৰ সূক্ষ্ম পৰিচালনাৰ বাবে ধাৰাবাহিক পুঁজিৰ প্ৰয়োজন হয়। APDCLৰ বিভিন্ন শ্ৰেণীৰ গ্ৰাহকৰ বিপৰীতে বৃহৎ পৰিমাণৰ ধন পাবলগীয়া আছে। তাৰ ভিতৰত ঘৰুৱা শ্ৰেণীৰ বিপৰীতে সৰ্বাধিক বকেয়া আছে। সময়ে সময়ে উপনিৰীক্ষসমূহ ৰেহাই দি বকেয়া ধনৰ আদায়ৰ বাবে বিভিন্ন আঁচনিৰ শুভাৰম্ভ কৰা হৈছে আৰু বৈদ্যুতিক বিল পৰিশোধৰ বাবে বিভিন্ন ধৰণৰ অফলাইন আৰু অনলাইন পদ্ধতি উপলব্ধ আছে। বৈদ্যুতিক বিল অনলাইন যোগে পে' কৰিবলৈ হ'লে তলত দিয়া ধৰণৰ পদ্ধতিৰ জৰিয়তে পে' কৰিব পাৰি। প্ৰথমটো হৈছে APDCLৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে, দ্বিতীয়টো হৈছে এমেজন পে', তৃতীয়টো হৈছে ভীম UPIৰ যোগেদি, চতুৰ্থতে গুগল পে'ৰ জৰিয়তে, ফ্ৰীচাৰ্জৰ জৰিয়তে, ফোনপে' বা পে'টিএমৰ জৰিয়তে। APDCLয়ে সকলো সন্মানীয় বিদ্যুৎ গ্ৰাহকক তেওঁলোকৰ বৈদ্যুতিক বিল নিৰ্ধাৰিত তাৰিখৰ ভিতৰত আদায় দিবলৈ আহ্বান জনাইছে, যাতে অধিক উন্নতভাৱে সেৱা আগবঢ়াব পাৰে। চ' এইটোৱে আছিলে সম্পূৰ্ণ APDCLৰ তৰফৰ পৰা দিয়া এই ন'টিফিকেশ্যনটো। আই হোপ সকলোৱে গম পাইছে। ত' তেতিয়াহ'লে নেক্সট ভিডিঅ'ত আকৌ লগ পাম। গুড বাই।